মই তোৰ ককায়েৰে কৈছোঁ। আজি কেইবাদিনো হ'ল অ' জোন, তই যে মোক দাদা বুলি এষাৰ মাতো দিয়া নাই। তই যে আই কোলাত মূৰ থৈ খন্তেক জিৰোৱা নাই। তই যে আইক আই বুলি মাতিবলৈ এবাৰো আহৰি পোৱা নাই। প্ৰতিটো ৰাতি উজাগৰে থাকি তোৰ কথাই ভাবোঁ, হয়তো কালিলৈ পুৱা তই ঘৰলৈ আহিবি। এনেকুৱা বহু পুৱা গধূলি পাৰ কৰিছোঁ অ' জোন। সেই যে লৰালিতে তোৰ ঠেপেচ ভাঙিবলৈ দুইটা চিলাখন লৈ পথাৰলৈ যে ওলাই গৈছিলোঁ, তোৰ মনত আছেনে? ভাগৰুৱা দুচকুৰে আই কোলাত মূৰ থৈ অভিমানবোৰ ছটিয়াই দিওঁতে আয়ে লাহি আঙুলিৰে তোৰ মূৰত যে হাত বোলাই দিছিল। স্তন খাবলৈ এৰাৰ পাছতো তই প্ৰতিটো ৰাতি আই বুকুৰ মাজত সোমাই উমাল কৰি ৰাখিছিলি। আজি তোলৈ বৰকৈ মনত পৰিছে অ' জোন, বৰকৈ মনত পৰিছে। তোৰ ওপৰত মোৰ খং আৰু অভিমানবোৰ একে আছে। হয়তো তয়ো মোৰ ওপৰত বহু অভিমান কৰি আছ ন জোন। আমি ভবাৰ দৰে নহ'ল জোন, এদল বৰ মানুহৰ চিকাৰ হলি তই। তোৰ স্পষ্টবাদিতা, তোৰ নিৰ্ভীকতা আৰু তোৰ ৰণজয়ী স্বভাৱেই কাল হ'ল। তোৰ চিতাৰ জুইকুৰা দপদপাই জ্বলি উঠাৰ সময়ত মোৰ কলিজাটো ছটফটাই আছিল। চিতাৰ জুইকুৰাত তোক জ্বলাই দিয়া মানুহবোৰৰ কুটিল ভৱিষ্যতবোৰ দেখি মোৰ আত্মাটোৱে অটহাস কৰিছিল। আজি বহুদিন হ'ল মই ভালকৈ উশাহ ল'ব পৰা নাই। বুকুখন বৰকৈ বিষাব ধৰিছে অ' জোন। ভালকৈ দাপোনত এবাৰ নিজক চাব পৰা নাই। আই চকুত চকু থৈ এবাৰ মই ক'ব পৰা নাই, তই যে আমাৰ মাজত নাই জোন।